মৰমৰ ছাত্ৰ-ছাত্ৰীসকল এইটো এক্সাৰসাইজৰ পৰা তোমালোক নাম্বাৰ 6 অৰ 1 টো মই তোমালোকক কৰি দিছো ইতিমধ্যে 2 আৰু 3 বাকি থাকিল তোমালোকে নিজে কৰিবা যদি নোৱাৰা তেন্তে কমেন্টত লিখিবা মই তোমালোকক হেল্প কৰিবলৈ চেষ্টা কৰিম বাৰু এতিয়া মই আৰম্ভ কৰিছো তোমালোকৰ কোৱেশ্চন নাম্বাৰ 7 কোৱেশ্চন নাম্বাৰ 7 ত কি কৈছে এটা 7 কিন্তু দেই 2, -5 আৰু -2,9 বিন্দু দুটাৰ সমদূৰত্বত x অক্ষৰ ওপৰত থকা বিন্দুটোৰ স্থানাংক বিন্দুটো নিৰ্ণয় কৰা হে বিন্দুটো আমাক নিৰ্ণয় কৰিব দিছে ফাইন তেনেহলে ইয়াত তাৰ মানে তিনটা বিন্দু আছে এই তিনটা বিন্দুক আমি ফাৰ্ষ্টতে ধৰি লব লাগিব তোমালোকে এনেকে লিখিবা কোৱেশ্চন নাম্বাৰ 7 সলিউশন ধৰা হল বিন্দু তিনিটা ক্ৰমে কি লিখিবা a তাৰ স্থানাংক কিমান আছে 2, -5 b তাৰ স্থানাংক -2,9 আৰু এটা আৰু কিন্তু দেই আৰু p টো হল তোমালোকৰ সেই বিন্দুটো যিটো বিন্দুৰ স্থানাংক আমাক উলিয়াব লাগে হয়নে যেহেতু বিন্দুটো আমাৰ x অক্ষৰ ওপৰত আছে গতিকে হেতু তোমালোকে x ধৰা আৰু y ৰ মান ইয়াত 0 হ'ব হয়নে ফাইন এতিয়া কথা হল কি বিন্দুটো হল a বিন্দু আৰু p বিন্দুটো হল a বিন্দু আৰু b বিন্দুৰ পৰা সমদূৰত্বত তেনে আমি লিখিম according to question AP equal to হ'ব BP হয়নে এতিয়া আমি ডিসটেন্স ফৰ্মুলা ইউজ কৰিম AP ৰ ক্ষেত্ৰত আৰু BP ৰ ক্ষেত্ৰত আছে AP ৰ ক্ষেত্ৰত যদি আমি ডিসটেন্স ফৰ্মুলা ইউজ কৰো কি লিখিম তোমালোকে জানা which implies root over 8 minus 8 হয়নে তাৰনে x minus 2 whole square plus 8 minus 8 তেনেহলে কি লিখিবা তোমালোকে 0 minus -5 whole square লিখিলা সমান দি তোমালোকে লিখিবা ইফালেও বিপিৰ ক্ষেত্ৰত এটা হ'ব তোমালোকৰ x minus -2 তোমালোকে লিখিবা এবাৰ তেন্তে x minus -2 এটা মাইনাস দেই -2 তাৰে হোল স্কয়াৰ লিখিলা নহয় লিখাৰ পিছত এবাৰ লিখিবা কি ইফালে প্লাস দিবা লাগিব প্লাস 0 -9 তাৰে হোল স্কয়াৰ ফাইন এটা এনেকৈ থাকিব এতিয়া নেক্সট স্টেপত আমি কি লিখিম চাইছা দুফালে স্কয়াৰ ৰুট আছে এনে সেইকাৰণে স্কয়াৰ ৰুট আমি উঠাই দিলো উঠাই দিয়াৰ পিছত ডেমেট আমি কি লিখিম ইয়াত x -2 হোল স্কয়াৰ লিখিলা নহয় প্লাস a minus 5 0 minus কিমান হ'ব এটো minus into minus plus হ'ব 5 square equal to ইফালে আমাৰ কি হ'ব তোমালোকৰ x minus into minus plus 2 তাৰে square আৰু ইফালে 0 minus 9 তাৰে -9 ৰ স্কয়াৰ কৰিলে কিমান হ'ব +9 স্কয়াৰ হৈ গল এতিয়া আমি কাম কৰিম কি ইমান দীঘলীয়াকৈ আমাক ফৰ্মুলা লিখিব নালাগে আমি বেলেগ ফৰ্মুলা ইউজ কৰিম ইফালে লিখা x -2 হোল স্কয়াৰ এইটোক যদি ইফালে আনা মাইনাস হ'ব x + 2 হোল স্কয়াৰ লিখিলা নহয় ইকুৱেল টু দিয়া ইয়াত তোমালোকৰ 9 স্কয়াৰ মানে হল তোমালোকৰ 81 ফাইন আৰু এইটো যদি ইফালে লৈ যোৱা হ'ব -5 স্কয়াৰ মানে হল তোমালোকৰ 25 নেক্সট এতিয়া তোমালোকে নিশ্চয় এখিনিত গম পাইছা a square minus b square ফৰ্মুলা হ'ব তেনেহলে আমি লিখিম a plus b whole into a minus b লিখিম হয়নে তাৰনে x -2 minus x plus 2 তোমালোকে লিখিলা which is equal to 81 minus 25 কিমান হ'ব 11 minus 5 is equal to 6 ইয়াত থাকিল তোমালোকৰ 7 minus 2 is equal to 5 56 হল ফাইন
এতিয়া ইয়াত লক্ষ্য কৰিবা তোমালোকে -2 + 2 কেনসেল which implies কি লিখিবা x + x 2x into এটো কিন্তু into এটো তোমালোকে এনেই লিখা x - 2 - x - 2 হয়নে which is equal to 56 again which implies again 2x into ইফালে -x + x cancel -2 কিমান হ'ব -4 is equal to কিমান হ'ব তোমালোকৰ 56 হয়নে ফাইন এইবাৰ তোমালোকে কাটিবা ফাৰ্ষ্টতে 2 দি কাটি লোৱাচোন 2 × 2 = 4 বাকি থাকিল 1 16 2 8 × 16 হয়নে তাৰ পিছত তোমালোকে 4 দি কাটা আচ্ছা 4 7 × 28 মাইনাস আছে নহয় সেইকাৰণে ইফালে তোমালোকে মাইনাস দিবা তাৰ মানে তোমালোকৰ কি থাকিল ইয়াত x = -7 তেনেহলে আমাৰ বিন্দুটোৰ স্থানাঙ্ক কি হ'ব therefore লিখিবা নিৰ্ণয় বিন্দুটো কি হ'ব তোমালোকৰ x ৰ স্থানাঙ্ক -7 আৰু y ৰ মানটো 0 তোমালোকে জানা x অক্ষত এইটো তোমালোকৰ आंसर -7,0 আশা কৰিছো তোমালোকে ভিডিওটো ভাল পাবা লাইক কমেন্ট শেয়াৰ কৰিবা আৰু প্লিজ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবা সোৱাৰ কাৰণে ধন্যবাদ